লক্ষীমপুৰৰ খেলমাটি কাণ্ডৰ ভয়ংকৰ তথ্য আহি পৰিছে, কেতবোৰ নতুন তথ্য আহি পৰিছে। বটদ্ৰৱাৰ দৰেই খেলমাটি থানা জ্বলাই দিয়াৰ পৰিকল্পনা কৰিছিল বিশৰ পৰা পঁচিছ জনীয়া দুৰ্বৃত্তৰ দলটোৱে। আৰু যিহেতু কালিৰ দিনটোত ভয়ংকৰ শিলাবৰ্ষণ কৰিছিল আৰক্ষীৰ ওপৰত, শূন্যলৈ গুলী ফুটাবলৈ বাধ্য হৈছিল আৰক্ষীয়ে, লক্ষীমপুৰত কাশ্মীৰ সদৃশ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু তাৰ পাছতেই নতুন নতুন তথ্য পোহৰলৈ আহিছে। আমি লৈ আহিছোঁ সবিশেষ খবৰ, লক্ষীমপুৰৰ খেলমাটি কাণ্ডৰ নতুন তথ্য লাভ কৰিছে আৰক্ষীয়ে। খেলমাটি থানা আক্ৰমণক লৈ ভয়ংকৰ তথ্য ফাদিল হৈ পৰিছে, ভয়ংকৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল লোকসকলে। বটদ্ৰৱা থানা জ্বলোৱাৰ দৰেই খেলমাটি থানা জ্বলাই দিয়াৰ পৰিকল্পনা কৰিছিল কালিৰ দিনটোত। আৰু খেলমাটি থানা আক্ৰমণৰ আঁৰত আছে তৃতীয় পক্ষ, এই তথ্য আৰক্ষীয়ে লাভ কৰিছে। ভয়ংকৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল বিশৰ পৰা পঁচিছ জনীয়া দলটোৱে, সন্দেহজনক নাগৰিকে কৰিছিল ভয়ংকৰ আক্ৰমণ, স্থানীয় লোক নাছিল তেওঁলোক, থানা আক্ৰমণত জড়িত হৈ আছে বহু লোক। যিহেতু কালিৰ দিনটো থানাত ভয়ংকৰ আক্ৰমণ চলোৱা হৈছিল, আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জাহাংগীৰ আলীক, আৰু আৰক্ষীয়ে ইতিমধ্যে জাহাংগীৰ আলীক কালি গ্ৰেপ্তাৰ কৰিছিল। লক্ষীমপুৰত ভাৰতীয় হিচাপে থাকে বিহাৰৰ জাহাংগীৰ, আৰক্ষী জেৰাত জাহাংগীৰৰ বহু চাঞ্চলকৰ তথ্য। বৃহস্পতিবাৰৰ দিনটোত এই ঘটনা সংঘটিত হৈছিল, আৰক্ষী জেৰাত চাঞ্চলকৰ ভাষ্য প্ৰদান কৰিছে জাহাংগীৰে। আক্ৰমণত ভয়ংকৰ পৰিকল্পনা বিশৰ পৰা পঁচিছ জনীয়া দলটোৰ, আৰু জাহাংগীৰৰ বাসগৃহত লক্ষীমপুৰ আৰক্ষীয়ে চলাইছে অভিযান। ইতিমধ্যে জাহাংগীৰক যিহেতু গ্ৰেপ্তাৰ কৰিছিল, জাহাংগীৰৰ বাসগৃহৰ পৰা জব্দ পেট্ৰল, দা, কুঠাৰ, থানা জ্বলোৱাৰ পৰিকল্পনা কৰিছিল, সেই তথ্য ইতিমধ্যে ফাদিল হৈ পৰিছে। বটদ্ৰৱা থানা জ্বলোৱাৰ দৰেই খেলমাটি থানা জ্বলাই দিয়া হ'লহেঁতেন, থানা জ্বলোৱাৰ বাবে মজুত কৰি ৰাখিছিল পেট্ৰল। আৰু এয়া খেলমাটি থানাক লৈ ভয়ংকৰ কাণ্ড, আৰক্ষীৰ জিম্মাত এজন অভিযুক্তৰ মৃত্যুৰ পাছতে যিহেতু উত্তপ্ত হৈ পৰিছিল লক্ষীমপুৰ, কাশ্মীৰ সদৃশ পৰিস্থিতিৰ সৃষ্টি হৈছিল বৃহস্পতিবাৰ অৰ্থাৎ কালিৰ দিনটোত। লক্ষীমপুৰত আৰক্ষীৰ ওপৰত শিলাবৰ্ষণ কৰিছিল কেইবাগৰাকীও আৰক্ষী, আঘাতপ্ৰাপ্ত হৈছিল আৰক্ষীৰ বাহন ভাঙি চুৰমাৰ হৈছিল, আৰু আৰক্ষীয়ে শূন্যলৈ গুলী ফুটাবলৈ বাধ্য হৈছিল, পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছিল, কোনেও নেদেখা, অসমত কেতিয়াও নঘটা ঘটনা সংঘটিত হৈছিল লক্ষীমপুৰৰ খেলমাটিত। আৰু খেলমাটি থানা ঘেৰাও কৰি জ্বলোৱাৰ ব্লু প্ৰিণ্ট ৰচিছিল। আমি আপোনালোকক কালিৰ দিনটোৰ কেইটামান ঘণ্টা পূৰ্বৰ দৃশ্য দেখুৱাই আছোঁ, এই ভয়ংকৰ দৃশ্য সংঘটিত হৈছিল বৃহস্পতিবাৰৰ দিনটোত। আৰু এই ৰঙা শ্বাৰ্ট পৰিহিত এইজন লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি সোধা পোছা অব্যাহত ৰাখিছিল, আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছিল, আৰু তাৰ পাছতেই চাঞ্চল্যকৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে, কিয়নো বটদ্ৰৱা থানা যিহেতু জ্বলাই দিয়া হৈছিল, এক ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। বটদ্ৰৱা থানা জ্বলোৱাৰ দৰে খেলমাটি থানা জ্বলাই দিয়াৰ ভয়ংকৰ ব্লু প্ৰিণ্ট ৰচিছিল দলটোৱে, সন্দেহজনক নাগৰিকে এই ভয়ংকৰ আক্ৰমণ চলাইছিল বুলি জানিব পৰা গৈছে। এই লোকসকল স্থানীয় লোক নাছিল, স্থানীয় লোকে ইতিমধ্যে এই কথা স্পষ্ট কৰিছে, এই লোকসকল স্থানীয় লোক নাছিল, লক্ষীমপুৰৰ বাসিন্দা তেওঁলোক নাছিল, থানা আক্ৰমণত জড়িত হৈ আছিল যিহেতু বহু লোক। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কালিৰ দিনটোত জাহাংগীৰ আলীক, আৰু লক্ষীমপুৰত ভাৰাতীয় হিচাপে থাকে জাহাংগীৰ, বিহাৰৰ হয় জাহাংগীৰ কিন্তু লক্ষীমপুৰত দীৰ্ঘদিনে ভাৰাতীয় হিচাপে আছে। আৰক্ষীৰ জেৰাত জাহাংগীৰে বহু চাঞ্চল্যকৰ ভাষ্য প্ৰদান কৰিছে, তাৰ পাছতে আৰক্ষীয়ে নতুন নতুন তথ্য লাভ কৰিছে। খেলমাটি থানা জ্বলাই দিয়াৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল জাহাংগীৰে, জাহাংগীৰৰ লগতে দুৰ্বৃত্তসকলে আক্ৰমণৰ ভয়ংকৰ পৰিকল্পনা কৰিছিল বিশৰ পৰা পঁচিছ জনীয়া দলটোৱে। ইতিমধ্যে আৰক্ষীৰ জেৰাত এই বিস্ফোৰক স্বীকাৰোক্তি প্ৰদান কৰিছে জাহাংগীৰে, জাহাংগীৰৰ বাসগৃহত, তাৰ পাছতেই লক্ষীমপুৰ আৰক্ষীয়ে চলাইছে অভিযান। জাহাংগীৰৰ জেৰাৰ অন্তত জাহাংগীৰৰ বাসগৃহত লক্ষীমপুৰ আৰক্ষীয়ে অভিযান চলাইছে, আৰু জাহাংগীৰৰ বাসগৃহৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে পেট্ৰল, দা, কুঠাৰ, আৰু থানা জ্বলাবৰ বাবে মজুত ৰখা সা সৰঞ্জাম। আৰু পেট্ৰল উদ্ধাৰ কৰাৰ পাছতেই এই ঘটনাই নতুন মূৰ লৈছে, আৰু বটদ্ৰৱা থানা জ্বলোৱাৰ দৰেই খেলমাটি থানা বৃহস্পতিবাৰৰ দিনটোত জ্বলাই দিয়া হ'লহেঁতেন, কিয়নো পৰিস্থিতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল, পৰিস্থিতিয়ে কাশ্মীৰ সদৃশ পৰিস্থিতিৰ ৰূপ লৈছিল, আৰু তাৰ পাছতেই আৰক্ষী, অধিক সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছিল। ঘটনা দেখি সকলোৱে আচম্বিত হৈ পৰিছিল, কিয়নো বিশৰ পৰা পঁচিছ জনীয়া দলটোৱে ধাৰাসাৰভাৱে শিলাবৰ্ষণ কৰিছিল আৰক্ষীৰ পিনে লক্ষ্য কৰি, এই আৰক্ষীৰ বাহন ভাঙি চুৰমাৰ হৈ পৰিছিল কালিৰ দিনটোত। শিলগুটিৰে দলটোৱে আৰক্ষীক আক্ৰমণ কৰিছিল, আৰক্ষীৰ বাহন ভাঙি চুৰমাৰ হোৱাৰ লগতে আৰক্ষী আঘাতপ্ৰাপ্ত হৈছিল, আৰু তাৰ পাছতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ গুলী ফুটাবলৈ বাধ্য হৈছিল। পূৰ্বে আৰক্ষীয়ে শিলাবৰ্ষণত পৰাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল, আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে শূন্যলৈ গুলী ফুটাইছিল, আৰু গুলী ফুটাই পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা অব্যাহত ৰাখিছিল। আৰক্ষী শিলগুটি দলিয়াৰ যি মূল মাষ্টাৰ মাইণ্ড, নেতৃত্ব দিয়া ৰঙা শ্বাৰ্ট পৰিহিত জাহাংগীৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বৃহস্পতিবাৰৰ দিনটোত, আৰু গ্ৰেপ্তাৰৰ পাছতেই ঘণ্টা ঘণ্টা ধৰি আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছিল জাহাংগীৰক, আৰু জাহাংগীৰৰ জেৰাৰ পাছতে আৰক্ষীয়ে এই তথ্য লাভ কৰিছে যে বটদ্ৰৱা থানা জ্বলোৱাৰ দৰে লক্ষীমপুৰৰ খেলমাটি থানাও জ্বলাই দিয়া হ'লহেঁতেন, আৰু তাৰ পাছতেই আৰক্ষীয়ে অধিক তদন্ত অব্যাহত ৰাখিছে। সন্দেহজনক নাগৰিকে ভয়ংকৰ কাণ্ড সংঘটিত কৰাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে, এইসকল লোক স্থানীয় নাছিল,
থানা আক্রমণত যেহেতু জড়িত হৈ আছিল বহু লোক সেই লোকসকল লক্ষীমপুৰ নাছিল বুলি জানিব পৰা গৈছে যিগৰাকীক গ্ৰেপ্তাৰ কৰিছে যিটো দুৰ্বৃত্ত গ্ৰেপ্তাৰ কৰিছে সেই দুৰ্বৃত্তটো লক্ষীমপুৰত ভাৰাতীয় হিচাপে আছিল বিহাৰৰ বাসিন্দা জাহাংগীৰ আৰু জাহাংগীৰ ইতিমধ্যে আৰক্ষী জালত পৰিছে সোধা পোছা আৰক্ষী অব্যাহত ৰাখিছে জাহাংগীৰৰ ভাষ্যতে বহু চাঞ্চল্যকৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে মন্তব্য শুনক এই যে মানুহজন যে আজি এটেক করিলে থানাত গৈ হিলগুটি মারিলে তোমালোকে চিনি পোৱা নেকি মানুহজন নহয় এইজনে একচুয়ালি এইটো থার্ড পার্টির মানুহ হয় ই নিজে ডাঙ্গাটো বজাবৰ কাৰণেহে এইটো কৰিছে কাৰণ আমাৰ ইয়াৰ গাঁৱৰ ল'ৰা কোনেও হিলাবৃষ্টি কোনো হেৰি কৰা নাই ইহঁতি ইহঁতি আমাৰ ইহঁতি আমি চিনিয়ে নাপাওঁ আমাৰ গাঁৱৰে নহয় ইয়াৰ কোনো আমাৰ ইয়াৰ ৰিলেটিভ নহয় তেওঁ মানে ক'ৰ পৰা আহিলে জানো আমি ন্যায় বিচাৰি গৈছিলোঁ আমি কাজিয়া কৰিব যোৱা নাই আপোনালোকে আহি চাইছে আমি গোটেই ল'ৰাসোপা এক চাইডতে ৰখি আছিলোঁ আমি জাষ্ট ন্যায়ৰ কাৰণে ৰখি আছিলোঁ তাৰপিছত ক'ত ন্যায় হ'ব উল্টা আৰু লাঠি চাৰ্জ কৰি পঠিয়াই দিলে আমি চাই থাকিলোঁ কিন্তু এই থাৰ্ড পাৰ্টি মানুহবিলাকে আহি লাষ্টত গৈ হিল দলিয়া হিল হিল পেলাই আছিল আমি যিকেইটা গৈছো আমি যিকেইটা গৈ কেনে মানুহজন কেনেকে আনিম কি কৰিম এইটো আমি যেতিয়া ভাবিলো তেতিয়া তাত গৈ কেনে চাইছো দুনিয়াবাৰ মানুহ জমা হৈছে কিন্তু ড্ৰাগছ আৰু মদ আৰু ভাঙাৰু এইবিলাকে বেছি হুলস্থুল কৰি আছে তেতিয়া আমি কি কৰিলো আঁতৰি আঁতৰি আছো আমি আঁতৰি আঁতৰি আছোঁ যে আমি এইবিলাক কাজিয়া কেচকা নিবিচাৰোঁ যেনেকৈ আমাৰ ন্যায় পাব লাগে সেই হিচাপত ন্যায়টো আমি পালে হৈ গ'ল মানুহ ক'ৰ ক'ৰ পৰা আহি গ'ল এইবিলাকতো চিনিয়ে নাপাওঁ ক'ৰ ক'ৰ পৰা আহিছে এতিয়া চা কাজিয়া এটা হ'লেতো হাৰ ধৰণৰ মানুহ আহে ক'ব পৰা আহে এইবিলাক মানুহ আপোনালোকৰ কোনো আমি কোনো চিনি নাপাওঁ সেইবিলাকতো আমি চিনি নাপাওঁ কোন কোন হয় ন চবেই ভিৰৰ মাজত সেইটোতো চিনি নাপাওঁ এইটোক মই চিনি নাপাওঁ ক'ৰ জানো হয় সেইটোতো মই চিনি নাপাওঁ মই চিনি নাপাওঁ এজনকতো পুলিচে ধৰিছে এইটো কাক কাক ধৰিছে এইটোতো নাজানো ন মানুহজন যে আজি এটেক কৰিলে থানাত গৈ হিলগুটি মাৰিলে তোমালোকে চিনি পোৱা নেকি মানুহজন নহয়